हेलो फ्रेंड्स केने आछे आपनालोके आशा करू भाले आछे आज मैं मैथ्सर आन एटा भिडिओ लई आहिछो भिडिओर इमान इम्पर्टेन्ट क्वेश्चन थाकिबो जुन गिटा आपनार अहोम पुलिस अहा बेसि दिन नहय कम होलेओ आपनार दुई बा तीन माहर भितरते आपनार एग्जाम कन्डक्ट करा चान्स खूब बेसि चान्स आछे एते एग्जाम टु कन्डक्ट होबो ठीक आछे आपनार मैथ्स रिजनिंग इंग्लिश आर जीके सब पार्ट मैं एटा एटा के लई आहिछो आपनाक मैं कैछिलो जे मैथ्स पार्ट सब लई आहिम आपनी जस्ट खाली भिडिओ टू एंड लैके साबो आपनी बस्तु तो कि होय क्वेश्चन टू केनेका धरनर मैं लई आहिम इजी टू मॉडरेट मॉडरेट टू टफ सब क्वेश्चन टू थाकिबो आमार हेरी भिडिओ ठीक आछे तो आपनालोके एंड लैके साबो बस्तु तो बहुत इजी होय आरो बहुत माने एनेका आपनालोकर कारणे एग्जामर कारणे बहुत इम्पोर्टेन्ट होय जाबो जदि आपनी एंड लैके साय बा इयार पीडीएफ जदि बिचारे एटु पाई जाबो आपुनि आरो एटा लराय काली मुख कइसे मोर भाइटी होय सबे मोर भाइटी ठीक आछे हि कइसे मानतु जे सर आपुनि पारिले मोर एन्सर टुओ लागिले पीडीएफ टु बनाय दि दिबो ठीक आछे कालिर भिडिओ मैं मैथ्सर दियाखिनि तार पीडीएफ टु क्रिएट करा होय गल मैं बनाय थुआ आछे तार पीडीएफ टु मैं आपनालोकक सेन्ड करि दिम ठीक आछे तो फ्रेंड्स केनेके आछे आपुनि जस्ट एनेकाय आरो भिडिओ लाइक करि थाकिबो जदि नतुन आसे चेनेलक सब्सक्राइब करि राखिबो जाते आपुनि जिमान नतुन नतुन नोटिफिकेशन बा हेरी होय सब भिडिओ आपुनि पाइ थाकिबो एते यार भिडिओ इटु भिडिओर पिसत मय हिन्दीत बुझाइ दिम बा जे टीए आर्मी की बस्तु ठीक आसे जदि अहोमर लरा आसे अहोम लराटो सब पारिबो टीए आर्मीर भितरत हाइट की लागे चेस्ट की लागे सब डिटेल भिडिओ थाकिबो आपुनि तार परा साबो पारिबो ठीक आसे बोलक फार्ष्टते इटो मैथ्सर भिडिओ चाह लो यू भिडिओत आपुनि साबो बेसि नहय 15 क्वेश्चन एटलिस्ट मैं राखिछो 15टा क्वेश्चनर भितरत आपुनि जी जी क्वेश्चन टु साबो ভাল আছে কুৱেশ্যনটো এনেকুৱা নহয় যে বহুত ইজি ধৰণৰ মই ৰাখিছোঁ হাঁ ইজি আছে মডাৰেট আছে আৰু টাফো আছে তো আপোনালোকে ফাৰ্ষ্টৰ পৰা এণ্ডলৈকে চাব তেতিয়া আপুনি বস্তুটো গম পাব যে কি কুৱেশ্যন কেনেকৈ ধৰণৰ এক্সামত খুদিব আৰু খুব বেছি চান্সেছ আছে এ বি ইউ বিত এইগিলা কুৱেশ্যন খুদিব বহুত চান্সেছ থাকে ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যন থাকিব অলপ যদি মাইণ্ডেদি আপুনি যদি যদি কুৱেশ্যনটো কণ্ডাক্ট কৰে বা কৰিব যায় বহুত আৰামছে এইটো এইবিলাক কুৱেশ্যনটো কৰি দিব ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ মই ফাৰ্ষ্ট কুৱেশ্যনটো 150 গ্ৰামৰ 30% কেনেকৈ লিখিম মই চাওক এতিয়া আমি এইটো গম পাওঁ যে 1 kg ইজ ইকুৱেল টু 1000 গ্ৰাম ঠিক আছে এইবিলাক মই জানো কিন্তু ইয়াতে গ্ৰামৰ কুৱেশ্যন হয় আপুনি অপশ্যনটোও চাব অপশ্যন যদি চাওঁ কিছুমান অপশ্যন চাই কিনিহে এনচাৰ ওলাব পৰা যায় ঠিক আছে মই চাওক 150 গ্ৰাম আছে মই একো নিলিখোঁ গ্ৰাম বস্তুটো লিখি দিব পাৰোঁ ঠিক আছে 30% ঠিক আছে আপুনি যদি এইটো ভিডিঅ' যদি চাই মেথছত যদি লাভ নহয় আপুনি মোক ক'ব ঠিক আছে এটা জিৰ'ৰ পৰা এটা জিৰ' গ'ল এটা জিৰ'ৰ পৰা এটা জিৰ' গ'ল 15 3 যা কিমান হৈ গ'ল 45 আৰু এইটো গ্ৰামটো তলত আহি যাব কিবা বুজোতে অসুবিধা হ'লে মোক কমেণ্ট কৰি জনাব এনচাৰ হৈ গ'ল 45 গ্ৰাম আচ্ছা 1 কুইণ্টল কৈছে 1 কুইণ্টল 1 কুইণ্টলৰ 15% ওলাব লাগে ঠিক আছে আমি এইটো গম পাওঁ যে 1 কুইণ্টল ইজ ইকুৱেল টু 1000 kg হৈ যাব আমি এইটো গম পাওঁ যে 1 কুইণ্টল ইজ ইকুৱেল টু 1000 kg ঠিক আছে মই 1000 ইয়াতে লিখি দিলোঁ ইয়াতে কেজি লিখিব পাৰিব আপুনি আৰু ইয়াৰ 15% দুটা জিৰ' পৰা দুটা জিৰ' গ'ল ঠিক আছে 15 10 যায় কিমান হৈ যাব 150 আৰু এইটো কেজি তলত নামি যাব এনচাৰ চাই লওক যদি 150 kg আছে হয় আছে না ঠিক আছে আহক নেক্সট ভিডিঅ'টো চাওঁ নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া চাওক কুৱেশ্যনটো কি কৈছে কুৱেশ্যনটো চাই কিনি আমি এনচাৰ ওলাব লাগিব ঠিক আছে কুৱেশ্যনটো চাওক কি কৈছে 220 5% বেছি তো মই ফাৰ্ষ্টত মই 5%টো কিমান হয় এইটো ওলাব লাগিব ঠিক আছে এইবিলাক এইটো ষ্টেপটো গম পাইছে নাই মই ফাৰ্ষ্টৰ পৰা আকৌ বুজাই দি আছোঁ যদি প্ৰব্লেম হৈছে মই মোক সুধিব এটা জিৰ'ৰ পৰা এটা জিৰ' গ'ল 5 2 যা 10 টু 11 যা 22 কিমান থাকিল 11 চ' ইয়াতে 5% বেছি 5% আমাৰ কিমান ওলাল 11 তো কিমান হৈ যাব আপোনাৰ 231 এইটো যদি 231 হয় এইটো আপোনাৰ এনচাৰ হৈ যাব আছেনে আছে নেক্সট কুৱেশ্যন চাওক ইয়াতে কম খুদিছে তো এতিয়া
कम खुदिसे बा बेसी खुदिसे फास्टत मय आमार पर्सेंटेज उलाबो लागिबो जे किमान पर्सेंट होय ठीक आसे दुटा जिरो पर दुटा जिरो गोल 22 3 जा किमान होय जा 66 एतिया कम खुदिसे ठीक आसे 300 पर जदि मय 66 माइनस करू 234 होय जाबो होइबो होबने 10 पर 6 गोले सारी 9 पर 6 गोले 3 2 आही जाबो 234 ठीक आसे बोलो नेक्स्ट क्वेश्चन तो करूँ अच्छा इबला क्वेश्चन जो दिया आपने पीडीएफ भी सारे मैं की कम आपने लोगों को प्रैक्टिस करो प्रैक्टिस करी ले है आपने गम पाबो इमान खोर खोर क्वेश्चन जो दिया आपने क्लास 10 पास करी क्लास 12 पास करी जो दिया इबला क्वेश्चन जो दिया मुख्य लाजर को था बहुत लाजर को था ठीक है आमी अखमत आसू अखमत जो अलग हलो मानसू बहुत मानने वीक लोराव आसे एने का नए तार कारण मैं पीडीएफ तो प्रोवाइड करीम ठीक है पीडीएफ तो तार कारण प्रोवाइड करीम किंतु पढ़ा लोराओ एने का जुदि कय बहुत लाजर कथा हबो ठीक है नेक्स्ट क्वेश्चन तो साक एने का क्वेश्चन आपुनी केने करिबो लागिबो म पूरा ভালকে আপনাক অলপ ডিটেইল দি বুঝাই দিম সাক ফার্স্টত 1 আছে 0.999 1.001 এতিয়া লরা অলপ ভয় লাগে যে এনেকা মাল্টিপ্লাই মই কেনে করিম সাক মই বুঝাই দিয়াছো ফার্স্টত আমি হেরি নকৰো পয়েন্ট টু নিলিখো কেনে করিম সাক ইয়াতে 9 আহি যাব তারপর 0 তারপর 0 তারপর 9 হৈ গল তলত 3 বার 9 আছে ঠিক আছে তো বস্তু তো এনেকাহে 3 বার আহিব ঠিক আছে আৰু একবার আহিব ঠিক আছে ঠিক আছে আৰু লাস্টৰটো 0 টু 0 0 হৈ থাকিব ঠিক আছে 0 0 0 0 এতিয়া কিমান নামি আহিব কিমান নামি আহিব মই আপোনাক কৈ আছো সব তলত লাস্টৰ পৰা কৈ আছো 9 9 9 9 ঠিক আছে 9 টোটাল আহিব 6টা 9 আহি যাব এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা লাস্টত 0 থাকিব আৰু পইণ্ট থাকিব সব ছয়টা 9 কত আছে ইয়াতে সব ছয়টা 9 আছে আৰু পইণ্ট 0 তো এটো আপোনাৰ আনসাৰ হৈ যাব কিবা প্ৰবলেম হৈছে কমেন্ট কৰি মোক জনাব হেতু স্যার এটো কোৱেশ্চন মোক ভয় লাগিছে মই বুজিব পৰা নাই আৰু এনেকা কোৱেশ্চন যদি আপোনাৰ আছে মোক কমেন্ট কৰি জনাব স্যার এনেকা টাইপৰ আৰু 10টা মান কোৱেশ্চন দিব এনেকা টাইপৰ মোক 50টা কোৱেশ্চন দিব এনেকা টাইপৰ মোক 100টা কোৱেশ্চন দিব মই চেষ্টা কৰিম আপোনালোকৰ কাৰণে এটো বিল্ড আপ কৰিব কাৰণে নেক্সট কোৱেশ্চন টো চাওক সো এনেকা কোৱেশ্চন আপুনি কি কি খুদিছে 110% ঠিক আছে 110 আচ্ছা পার্সেন্টটো মই এনেকা লিখিব পাৰোঁ না পাৰোঁ না আপুনি মোক কমেন্ট কৰি ক'ব ঠিক আছে 11 মাল্টিপ্লাই 1 11 বাই 10 এটো আছে না কৰবাত আনসার আছে আপোনাৰ এটো আনসার হৈ গ'ল কিবা প্ৰবলেম হ'লে মোক কমেন্ট কৰি জনাব স্যার এটো কোৱেশ্চনটো মোৰ প্ৰবলেম হৈছে 75% আচ্ছা 75 কো টু মই কেনেকা লিখিব পাৰোঁ 1/100 ঠিক আছে তো হেৰি হৈ যাব আপোনাৰ কিমান হৈ যাব আপুনি 25 মাল্টিপ্লাই কৰি ডাইৰেক্ট মাল্টিপ্লাই কৰি আছোঁ মই 25 মাল্টিপ্লাই কৰিলে 3 আহিব ইয়াতে 4 আহিব 3/4 হৈ গ'ল আৰু মই আৰু এটা আপোনাৰ যদি ডাইৰেক্ট মাল্টিপ্লাই কৰিব নোৱাৰে সৰু সৰুকৈ মাল্টিপ্লাই কৰিব পাৰিব যদি প্ৰবলেম হয় 5 যা 5 1 যা 5 5 3 যা সৰি 5 5 5 যা 25 ঠিক আছে 15 হৈ গ'ল ইয়াতে কিমান হ'ব 20 হ'ব 5 3 যা 15 5 4 যা 20 ঠিক আছে আহি গ'ল 3/4 এনসার নেক্সট কুৱেশ্চনটো চাওঁ ইয়াতে চাওক 2.5 শতাংশত প্ৰকাশ কৰিলে কি পাম ঠিক আছে মই এইটো বুজাই আছোঁ ঠিক আছে আপুনি এইটো কুৱেশ্চনটো চাই লওক 2.5 কি কৈছে পাৰ্চেণ্টেজত যদি মই লিখোঁ কেনেকৈ লিখিব পাৰিম আপুনি এনেকুৱা কুৱেশ্চনটো কি কৰিব অপশ্যন পিক কৰিব ঠিক আছে অপশ্যন পিক কৰিলে কেনেকৈ হ'ব যেনেকৈ মই লিখি দিওঁ আপোনালোকক বুজাই দি আছোঁ এক ছেকেণ্ড চাওক ভালকৈ চাব হা 40% 40%টো মই কেনেকৈ লিখিব পাৰোঁ 40 × 1/100 1 গ'ল 2 × 2 = 4 2 × 5 = 10 আহি গ'ল না 2.5 2/5 তো এনেকৈ গম পালোঁ যে এইটোৱে হ'ব আমাৰ যদি মই বেলেগ কৰিব যাওঁ 20% যদি ওলাওঁ কেনেকৈ লিখিম 1/100 2 × 5 = 10 1/5 তো এইটো অহা নাই
আমার এনসার হয়ে গেল 40%। ঠিক আছে, এনেকা কুয়েশন আপনি কি করব পাৰিব, এনেকা হেৰি ওলাব পাৰিব। আচ্ছা, এতিয়া যদি এইটো 56 কুয়েশন নম্বৰ চাওঁ, যদি ইয়াতে এনসার দিয়া আছে মই গম পালোঁ যে এইটো হয়। ঠিক আছে, এতিয়া আপুনি অপশ্যন পিক কৰি চাব পাৰিব, সব অপশ্যন পিক কৰিব। ঠিক আছে, সব অপশ্যনটো পিক কৰিব। ইয়াতে কিমান হ'ব, 333 যা 99 100/3%। ঠিক আছে, 100/3% মই কেনেকৈ লিখিব পাৰোঁ, 100/3%। এতিয়া 100/3% কিমান হৈ গ'ল, কিমান আহিছে, 1/3, এইটো পাৰ্চেণ্টেজত ওলাই গ'ল, এনচাৰ হৈ গ'ল এ। চাওক, তলত কোনটো আটাইতকৈ সৰু অনুপাত, যদি মই এইটো কৰিব যাওঁ ইয়াতে কিমান আহি যাব, 6 2 যা 12 6 3 যা 18, ইয়াতে 2/3 2/3 3/4, আৰু চবতে সৰু মই চাইছোঁ এইটো 1/6, এইটো অনুপাতত যদি মই ৰেচিঅ'ত যদি চাওঁ চবতে সৰু 1/6। এইটো কুৱেশ্যন বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন, 72 আৰু 73 কুৱেশ্যনটো বহুত ভালকৈ লাগিব। আপুনি চাওক, এইটো ৰেচিঅ' মানে যোনটো ৰেচিঅ' দিয়া আছে ইয়াৰ মিনিংটো হ'ল এনেকা, আৰু ইয়াৰ মিনিংটো হৈ গ'ল এনেকা। ইয়াক মই কাটিলোঁ 9 যা 9 5 যা 45, এনচাৰ হৈ গ'ল 45, এনচাৰ আহিছে 45, হয় এনচাৰ আছে 45। আচ্ছা, এটা কুৱেশ্যন আৰু চাই লওঁ মই, কুৱেশ্যন যিমান চাওঁ ইমানে ইজি লাগিব, আপুনি খালি চাই থাকিব। কুৱেশ্যন যদি কিবা প্ৰব্লেম হ'লে মোক কমেণ্ট কৰি জনাব যে ছাৰ এইটো প্ৰব্লেম হৈছে, মোৰ কুৱেশ্যনটো বুজিয়ে পোৱা নাই, কুৱেশ্যনটো কি সুধিছে। এক ডজন, ডজন মানে এক ডজনত কিমান থাকে, 12টা পেঞ্চিল থাকে। ঠিক আছে, মানে 12টা পেঞ্চিলৰ দাম 18 টকা। ঠিক আছে, মানে 12টা পেঞ্চিলৰ দাম 18 টকা। চ' এটা পেঞ্চিলৰ দামটো কিমান হ'ব, আমি এনেকৈ লিখিব পাৰোঁ 18/12। ঠিক আছে, আচ্ছা এতিয়া আমাক কিমান সুধিছে, 45ডাল পেঞ্চিলৰ দাম। চ' 45ডাল পেঞ্চিলৰ দাম যদি সোধে, কেনেকৈ লিখিব পাৰোঁ মই, 18 12 × 42। ইয়াক মই অলপ বহিলা বহলাই কৰি কৰি দি আছোঁ, 18 12/42। ঠিক আছে, মই ইয়াক চাওক ডিভাইড কৰি আছোঁ, যদি মই ইয়াক চাওঁ 6 2 যা 12 6 3 যা 18। ঠিক আছে, ইয়াক মই কাটিব পাৰোঁ 21 যা 21 3 যা কিমান হৈ যাব, 63। ইমান কি হ'ব, পেঞ্চিলৰ দাম কিমান হ'ব, 63 টকা হৈ গ'ল। নেক্সট কুৱেশ্যনটো চাওঁ, আহ 74 নম্বৰ কুৱেশ্যন, 74 নম্বৰ কুৱেশ্যনটো আপোনাক মই হেৰি ডাইৰেক্ট স্কুৱেৰ টু ভেল্যু পুট কৰি দি আছোঁ। ঠিক আছে, ইয়াতে চাওক 5 3 2 9 -1 6 8 1 হৈ গ'ল, তাৰপিছত প্লাছ 29ৰ কিমান হৈ যাব, 7 4 1। তাৰপিছত কি লিখিব চাওক, এইটো এড কৰি দিম, ইয়াক আৰু ইয়াক এড কৰি দিম, দুটাই প্লাছ আছে, 6 0 7 0 -1 6 8 1। তাৰপিছত ইয়াক মাইনাছ কৰি দিলে কিমান হ'ব, 4 4 8 9। যদি ক'ৰবাত আছে 4 4 8 9, এইটো আপোনাৰ এনচাৰ হৈ যাব, হয় চি। ঠিক আছে, বুজি পালে, যদি কিবা প্ৰব্লেম হ'লে মোক কমেণ্ট কৰি সুধিবই। ঠিক আছে, কমেণ্ট কৰি সুধিলে আপোনাৰ এনচাৰটো আপুনি পাই যাব। আচ্ছা, এতিয়া এটা কুৱেশ্যন হৈ গ'ল, মই আপোনালোকক বুজাই দি আছোঁ। চাওক, ইয়াতে এইটো কুৱেশ্যন, এইটো নম্বৰ কুৱেশ্যনত 75 নম্বৰ কুৱেশ্যনটো অলপ বহলাই কৰি দিওঁ, যাতে আপুনি ইজিলি বুজি পাব। চাওক, ইয়াতে মই 25ক মই 25/10 লিখিব পাৰোঁ, প্ৰব্লেম হ'লে মোক সুধিব। 2 পইণ্টৰ এটা পইণ্ট দিয়াৰ কাৰণে মই 10 লিখিলোঁ। তাৰপিছত 48ক মই এনেকৈ লিখিব পাৰোঁ, 48/10 ডিভাইড আছে। ঠিক আছে, ইয়াক মই এনেকৈ লিখিব পাৰোঁ, ডিভাইড এক্স লিখিব পাৰোঁ বা 30 এনেকৈ লিখিব পাৰোঁ। তাৰপিছত এইটো চাওক, এক ছেকেণ্ড চাওক। আচ্ছা, এটা কথা, আপুনি এইবিলাক কৰিবই নালাগে, মাল্টিপ্লাই কৰক, 2.5 4.8 8 5 যা 40 8 2 যা 16 2 16 4 20 হৈ গ'ল, 4 5 যা 20 0 2 4 2 যা 8 10 0 0 2 1, মানে 1 2 1 2 পইণ্ট। চ' কিমান আহি গ'ল, 12 ডিভাইড
एक्स इज इक्वल टू 30 माने 12 डिवाइड एक्स बाय 30 ठीक है से इक मैं कैनिके लिख पार 30x इज इक्वल टू 12 ठीक है से मैं यार पर काट विचार सौ 6 2 जा 12 6 5 जा 30 ठीक है से सो एक्स इज इक्वल टू 2 बाय 5 एन्सार आस एक्स इजिकल टू 2/5 एक्स इजिकल टू 2/5 ना एनजी का एन्सार ना पॉइंट आस ठीक है मैं पॉइंट तो ला पॉइंट आ गल 5/4 जा 20 यूल 0.04 एन्सार हो गल पासे अपनी सौ एने क्वेश्चन अलग हेरी है अलग माइंड दब लगे सौ यू लास्ट क्वेश्चन तो मैं पूरा भल्क बुझा ठीक है जो बुझी पाए बहुत भल कथा अलग टाफ है टाफ मानने केफ मैं अपना देखा दी आसो सौक यू ये क्वेश्चन 76 नम्बर क्वेश्चन तो मैं देखा आसो सौ 1120 इंटू 52/100 यू इनके लिख पार तार पास 980 जो इतने एक ना एक्स मैं धरल इज इक्वल टू 4.2 यू हो गल तार पास इतने सौ मैं इक एने लिख पार ठीक है जो मैं इक सल्यूशन कर जीरो पूरा जीरो गल ठीक है इतना इतना मैं 2/5 = 10 इतना 2×26 मल्टिप्लाई करूँ 2912 डिवाइड बाय 5 यार सॉल्यूशन तो कर पास 582.4 हो जा डिवाइड कर सब आपने इजीली डिवाइड कर 582.4 ठीक है 582.4 आम पाल इतने लिख लूँ 582.4 माइनस 84.2 एफाले करूँ और यू माइनस आज 986 एक्स एफाले करूँ प्लस हो गई मैं दोजनक माइनस करूँ 578.2 डिवाइड इज इक्वल टू 980x इमान बुझी पाले तार पास मैं किम इतने मैं एक्सर वैल्यू तो इतने राखीम 578.2 एफाले लै जा 980 इतने तलब लैम ठीक है इतना जो मैं इक डिवाइड करूँ कि 0.59 अच्छा यू आहिसे जे कि यू पार्सेंटेज ऊल्ब ना है यू पार्सेंटेज ऊल्ब आम पाल 0.59 पार्सेंट पार्सेंटक मैं एने लिख पार 100 एन्सार आ जा 59 जो अपशन आस 59 यू अपना एन्सार हो जा सो केनेके लागिसे मोक फ्रेंड मोक कमेंट करी जनाबो आरो यदि यार एन्सार लागे आपना एन्सार माने कि मैं एक एन्सार तो बुझाई दिन बुझाई दिलुए एको प्रॉब्लम नाय यदि किबा क्वेश्चन कुनटु क्वेश्चन तो आपनार प्रॉब्लम होय आसे एटु मोक यदि कमेंट करी कय जे सर हेटु कय मोक 41 नंबर क्वेश्चन प्रॉब्लम होइसे बा मोक सर 44 नंबर क्वेश्चन प्रॉब्लम होइसे बा एनेके 45 नंबर क्वेश्चन प्रॉब्लम होइसे यार मैं आपना लोगो कमेंटते मैं जनाय दिम जे यू प्रब्लम से ठीक है यार सल्यूशन तो अपना कमेन्ट पाई जाए कि सब नुखुद एटाओ सब खुदर क्वेश्चन ना इते ठीक है सब खुदर क्वेश्चन ना बहुत बहुत इजी माने क्लास 2-3 पढ़ा पढ़ा लराए माने ये क्वेश्चन करे ठीक है कितना आम लगा है क्यों आम परीक्षार कारण बहुत उपयोगी है ये क्वेश्चन ठीक है तो फ्रेंड लग पा आन एट भिडिओ लोगों बहुत भल रिजनिंग सीरीज मैं लम यू रिजनिंग जो मैं कैसा मैं एस एस सी जि डित मैं निजर कथा कैसा एस एस सी जि डित मैं 25/25 पा ला है यू रिजनिंग मैं इन धुनिया के बुझा दीम अपना जे आपुनी कब जो रिजनिंग सर के पारे इन भल्के ठीक है रिजनिंग क्लास तो आरप इंग्लिश क्लास लम इंग्लिश आगे प्रश्नबूर और ये क्वेश्चन तो अपना एने सब क्षेत्र आपुनी पा एने पुलिस खाली यू यूजेबल है सब क्षेत्र यूजेबल है ठीक है फ्रेंड्स लग पाम अन्य एटा वीडियो लेके टिल देन बाय बाय।